আপুনিও টিকেট কাটিছিল নেকি এশ টকাৰ লটাৰীত লাখপতি হোৱাৰ সপোন চাই তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আপোনাৰ কাৰণে এতিয়া কথাটো হ'ল আপুনি আৰু মই যিখিনি টিকেট ক্ৰয় কৰিছিলোঁ তাৰ পৰা সেই টিকেটৰ পইচাটো আমি ৰিটাৰ্ণ পাম নে নাই আৰু সেই পইচাখিনি আমি যদিও পাওঁ কেতিয়া পাম যিখন এশ টকীয়া লটাৰী খেল আছিলে সেই খেলখন ইতিমধ্যে আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা খেলখন নিষিদ্ধ কৰি দিয়া হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল এণ্ড ফেচবুক পেজ আজিৰ ভিডিঅ'টো বিশেষকৈ কমৰুল ভাইৰ ওপৰত আই কে ব্লগাৰ কমৰুল ভাই আপোনালোকে সকলোৱে চিনি পায় আৰু তেখেতসকলৰ মাজত এটা বহুত ডাঙৰ কণ্ট্ৰভাৰ্চি ষ্টাৰ্ট হৈ গৈছে বৰ্তমান আপোনালোকে দেখা পাইছে যিহেতু ফেচবুকত যদি আপোনালোকে ভিডিঅ' চায় তেতিয়াহ'লে নিশ্চয় আপোনালোকে ফেচবুকত এই কিছুমান বিতৰ্ক আপোনালোকে দেখা পাইছে লটাৰী খেলৰ কথালৈ আৰু যিখন খেল ষ্টাৰ্ট কৰি আছিলে হুজাইত সেই খেলখনৰ লগত বহু কেইজন ব্যক্তি জড়িত হৈ আছে অকল কমৰুল ভাই নহয় আগতে সেই কথাটো আপোনালোকে কনফাৰ্ম কৰি লওক তাৰপিছত আপোনালোকে বিতৰ্ক কৰিব আৰু সেই খেলখন ষ্টাৰ্ট কৰাৰ আগতে হুজাই থানাত পৰা যিখিনি পাৰ্মিশ্যন তেখেতসকলে ল'ব লাগিছিলে গোটেই পাৰ্মিশ্যন তেখেতসকলে কমপ্লিটলি লৈছিলে তাৰপিছত তেখেতসকলে খেলাখন ষ্টাৰ্ট কৰিছিলে কিন্তু কিছুদিন যোৱাৰ পিছত কোনো এজন ব্যক্তিয়ে আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত যেতিয়া এখন গোচৰ দাখিল কৰিছিল যে খেলখনৰ মাজত দুই কোটি টকাৰ এটা খেল তাত লটাৰী খেল চলি আছে আৰু খেলখনত পইচা ক'ৰ পৰা আহিছে কেনেকৈ কি কৰিছে গোটেই অৰ্গেনাইজটো চালি জাৰি চোৱাৰ কাৰণে আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন এজাহাৰ দাখিল কৰিছে আৰু যিহেতু আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন এজাহাৰ দাখিল কৰিছে সেইকাৰণে আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দায়িত্ব হয় যে তেখেতসকলে এই কথাবোৰ চালি জাৰি চোৱাৰ কাৰণে আৰু তাৰপিছত তেখেতসকলে ছেপ্টেম্বৰৰ 28 তাৰিখে তেখেতসকলক গোটেই টীমক মাতিছিলে উচ্চ ন্যায়ালয়ত আৰু ফাইনেলি যেতিয়া আজি 28 তাৰিখত আমাৰ গুৱাহাটীত উচ্চ ন্যায়ালয়ত আমাৰ সকলো লটাৰী খেলৰ কমিটি গোটেইসকল আহি যেতিয়া কোৰ্টত উপস্থিত হৈছে তাৰপিছত যেতিয়া এভিডেন্স গোটেইখিনি কোৰ্টে বিচাৰিছিলে তাৰপিছত যিমানখিনি সম্ভৱ হৈছে তেখেতসকলে এভিডেন্স দেখাইছে দেখুৱাৰ পিছত হয়তো আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সেই ডকুমেণ্টছখিনি কনফাৰ্মেশ্যন লগা নাই তাৰ কাৰণে হয়তো খেলাটো নিষিদ্ধ কৰি দিছে আৰু যদি আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে খেলাখন নিষেধ কৰিছে তেতিয়াহ'লে খেলাখন 100% চিয়'ৰ নিষেধ হ'ব লটাৰী খেলা নহ'ব এই খেলাটো কিন্তু এটা কথা কি কিছুমান ইউটিউবাৰ কিছুমান ফেচবুক ক্ৰিয়েটাৰে বৰ্তমান খেলাটোৰ কথালৈ বহুতখিনি বিতৰ্ক কৰি আছে আৰু ডাইৰেক্টলি দুজনক এটেক কৰি আছে চাওক এটা খেলা দুজনে কেতিয়াও নহয় বহুতখিনি মানুহ থাকিব লাগিব তাৰপিছত এটা খেলা হ'ব আৰু দুই কোটি টকীয়া এখন লটাৰী খেল দুজনৰ দ্বাৰা কেতিয়াও সম্ভৱ নহয় তেখেতসকল জাষ্ট ফেচবুক ক্ৰিয়েটাৰ হয় ইউটিউব ক্ৰিয়েটাৰ হয় তেখেতসকলৰ ইমান ধন সম্পত্তি নাই তেখেতসকলে 2 কোটি টকীয়া এখন খেল অকলেই ষ্টাৰ্ট কৰি দিব অকলেই কৰি দিব কিবা এটা বিনা উইদাউট পাৰ্মিশ্যনত সেই কথাটো একচুৱেলি ভুল এতিয়া কথাটো হ'ল আপুনি আৰু মই যিখিনি টিকেট ক্ৰয় কৰিছিলোঁ তাৰ পৰা সেই টিকেটৰ পইচাটো আমি ৰিটাৰ্ণ পাম নে নাই আৰু সেই পইচাখিনি আমি যদিও পাওঁ কেতিয়া পাম সেই কথাবোৰ হ'ল ইম্পৰ্টেণ্ট কথা আমি বিতৰ্কৰ মাজত সোমাই লাভ নাই আৰু যিমানখিনি মানুহৰ পৰা টকা কালেকশ্যন কৰিছিলে টিকেট চেল কৰি সেই গোটেই টকাখিনি ৰিফাণ্ড কৰিবৰ কাৰণে আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে আদেশ দিছে চ' আমি এই কথাখিনি চাব লাগিব এতিয়া কিছুমান ক্ৰিয়েটাৰক মই কৈ আছোঁ দেই আপোনালোকে যি টি ভিডিঅ' বনাই আমাৰ টিকেট ক্ৰয় কৰা পাব্লিকখিনিক আমাৰ অসমতে ক্ৰিয়েটাৰ কিছুমান আছে এনেকুৱা বিতৰ্কৰ সৃষ্টি কৰি দিয়ে যদিও কোনো বিতৰ্ক নাথাকে কিন্তু এই ক্ৰিয়েটাৰকেইটাই কি কৰে যিকোনো এটা ৰিজন ওলাই লৈ তেওঁলোকে কি কৰে এই কথাটোলৈ বিতৰ্ক এটা সৃষ্টি কৰি দিয়ে আৰু এই বিতৰ্কটো লৈ মানুহৰ ভিতৰত বহুতখিনি হাই কাজিয়াৰ সৃষ্টি হৈ যায় চ' মই আপোনালোকক ক'ব বিচাৰিম চাওক আপোনালোকে যদি 100 টকাত টিকেট এখন কিনি লৈছে তেখেতসকলৰ পৰা আপোনালোকে যদি 100 টকাত টিকেট কিনাৰ পিছত আজি ইমান দিন হৈ গৈছে আপোনালোকে ৰৈ আছে এতিয়ালৈকে লটাৰী খেলখন হ'ব কেতিয়া হ'ব আমি বা কি পাওঁ হয়তো আপুনি পাবও পাৰে হয়তো নাপাবও পাৰে 100 টকাৰ লটাৰীটো আপুনি সেইটো হিচাপত কিনিছে কিন্তু এতিয়া ইমান দিন যদি গুচি গৈছে আপুনি 100 টকাৰ কাৰণে আপোনাৰ একো হোৱা নাই তেতিয়াহ'লে মই আশা কৰোঁ এই 100 টকা নাপালেও আপোনাৰ একো নহয় যদি আপুনি 100 টকা দি লটাৰী টিকেট এখন কিনিছে 5খন কিনিছে 10খন কিনিছে কোনোবাই 100খনো টিকেট কিনি লৈছে মই শুনামতে বহুতজন আছে এনেকুৱা বহুতখিনি টিকেট একেলগত ক্ৰয় কৰি লৈছে মই আপোনালোকক কম চাওক এই টিকেটখিনিৰ পইচা আপোনালোকে ৰিফাণ্ড পাব এইখিনি 100% চিয়'ৰ হয়তো দুদিন দেৰি হ'ব পাৰে দুদিন আগপিছ হ'ব কিন্তু আপোনালোকে পইচাখিনি ৰিফাণ্ড পাই যাব কোনো টেনশ্যন ল'ব নালাগে আমাৰ কমৰুল ভাইহঁতে যিহেতু কৈছে তেখেতসকলে যদি লটাৰী খেলখন নহয় আপোনালোকৰ যিমান টকা আছে ৰিফাণ্ড কৰি দিব আৰু মই শেহতীয়াকৈ আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰিম যে আপোনালোকে এতিয়াই ইমানখিনি হুলস্থুল নকৰিব যিহেতু যিটো হৈ গৈছে সেয়া হৈ গৈছে সেই কথালৈ এতিয়া বিতৰ্ক কৰক যি কৰক কোনো লাভ নাই একো নহয় লটাৰী খেলখন যিহেতু কোৰ্টৰ পৰা নিষিদ্ধ কৰিছে উচ্চ ন্যায়ালয়ৰ পৰা তেতিয়াহ'লে খেলাখন কেতিয়াও নহয় এইটো অসম্ভৱ কথা আৰু আপোনালোকে যিহেতু টকা দি পইচা টিকেট কিনি লৈছে তেতিয়াহ'লে আপোনালোকে অলপ ধৈৰ্য ধৰক আপোনালোকক হয়তো দুদিন সময় লাগিব কিন্তু টকাখিনি লাহে লাহে ঘূৰাই দিব আপোনালোকে
কোনো বিতর্কৰ ভিতৰত সোমাব নালাগে কোনো হাইকাজিয়াৰ ভিতৰত নুকমাব আপোনালোকে গুটে খালি দবকা আৰু হোজাই নীলবাগানৰ পৰা টিকেট কিনা নাই আপোনালোকৰ মাজত বহুত কেজন ব্যক্তি আছে হোজাই নহয় নগাঁও নহয় বহুত দূৰত তেজপুৰৰ পৰা খদিয়া ধুবুৰী বৰপেটা নলবাৰী এনেকৈ বহুত দূৰ দূৰৰ পৰা আপোনালোকে যিহেতু টিকেট ক্ৰয় কৰিছে আৰু কমৰুল ভাইৰ ইমান ধুনীয়া এটা ফেচবুক ফলোৱাৰ্ছ আছে তেখেতৰ ইমান ডাঙৰ এটা ফেচবুক পেজ আছে তেখেতে কেতিয়াও মানুহৰ লগত এনেকুৱা বেইমানি নকৰে সেইটো খাটাং কমৰুল ভাই কেতিয়াও বেইমানি নকৰে আপোনালোকক টকা ঘূৰাই দিব ইমানখিনি আশাবাদী আমি আছোঁ হয়তো দুদিন দেৰি হ'ব কিন্তু আপোনালোকৰ ধৈৰ্য ধৰক পইচা 100% চিয়'ৰ আপোনালোকে ৰিফাণ্ড পাব আৰু যিহেতু এইটো উচ্চ ন্যায়ালয়ৰ আদেশ পইচা ৰিফাণ্ড কৰা আৰু সেইটো হয়তো দুদিন দেৰি হ'ব কিন্তু আপোনালোকে সকলোৱে পইচাটো পাই যাব যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব